মন্ত্রীও থেমো তো র সিঙ্গার পিছত অপকর্ম করিলে নেপায় কিয় শাস্তি তথাক অট্টালিকাত মোৰ পিছে বস্তি বৃহয় আহি ভ্ৰষ্টাচাৰী দুই নম্বৰী পইচা মাৰি আজি হৈছে চহৰৰ সি নামী দামী হস্তি কৰ ঠিকছে মস্তি লৈ নাযাওঁ একো হিন্দু মুছলিম কেচকাল হোৱা আকৌ যদি দেখো আইন হাতত তুলি বান্ধিম তোক খুটাত পেন খুলি তোক মাৰিম বুলি তোৰ পকৰৰ ফুটাত দুপৰৰ দুটাত চাই আছো বাতৰি বৃদ্ধকে মুছলমানক খুৱাই দিছ গাহৰি মানৱতা পাহৰি কৰি আছ অত্যাচাৰ নিশিকালে মাৰে নেকি শৈশৱত শিষ্টাচাৰ নিৰ্বাচনৰ বতৰা মন্ত্ৰী উঠে মটৰা জিকাৰ পিছত জনগণ চিৰন্তন সত্য নিৰ্বাচনৰ বতৰা মন্ত্ৰী উঠে মটৰা জিকাৰ পিছত জনগণ।